খ্যাতনামা সাংবাদিক জাতীয়তাবাদী নেতা সাংসদ অজিত কুমার ভূঞা প্রাক্তন মুখ্যমন্ত্রী প্রাক্তন আসু নেতা প্রাক্তন অগপ নেতা রাজ্যিক বিজেপির প্রাক্তন সভাপতি কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল আসুর মুখ্য উপদেষ্টা নেসুর উপদেষ্টা জাতীয়তাবাদী নেতা সমুজ্জ্বল কুমার ভট্টাচার্য আসুর প্রাক্তন সাধারণ সম্পাদক অসম জাতীয় পরিষদর সভাপতি জাতীয়তাবাদী নেতা লুৰিণজ্যোতি গগৈ এই তালিকার পৰা নাম কৰ্তন হল সদ্য আসু ত্যাগী দীপাঙ্কনাথৰ উল্লেখিত নেতাসকলৰ সংগ ত্যাগ কৰি ৰভাতল গৰকিবলৈ ওলাল আসুৰ প্ৰাক্তন সভাপতি দীপাঙ্কনাথ ৰাজহুৱা স্বাৰ্থত জীৱন উচৰ্গা কৰি এই পৰ্যন্ত কলতলত থিয় নহল উল্লেখিত সৰ্বজন পৰিচিত লোকসকল এই পৰ্যন্ত মা হালধি গাত শনা নাই খ্যাতনামা সাংবাদিক জাতীয়তাবাদী নেতা সাংসদ অজিত কুমার ভূঞাই জাতি মাতির প্রতিটি বিষয়ত সর্বদা সরব অজিত কুমার ভূঞা কমার্যব্রতী বিবাহ পাশত আবদ্ধ নহল এইগৰাকী যশস্বী সাংবাদিক বর্তমানের সাংসদ অজিত কুমার ভূঞা সংসার পতার কথা ভাবিবলৈ সময় পোৱা নাই একালত কাকত চ্যানেলর কার্যালয় সংগ্রাম জেল যাত্রার পৰা বর্তমান সংসদর মজিয়ালৈ যোৱা অজিত কুমার ভূঞাই কিন্তু এইগৰাকী চিৰ তৰুণক কাষত পালেও এনেকৈ নুসুধিব বিয়া কিয় নাপাতিলে অন্য ধৰণেও সুধিব পাৰে কথাষাৰ একেদৰে প্ৰাক্তন মুখ্যমন্ত্রী প্ৰাক্তন আসু নেতা প্ৰাক্তন অগপ নেতা ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালেও হোমৰ জুইৰ তাপ এই পর্যন্ত লোৱা নাই তেখেতৰ নামৰ আগত লিখা বিশেষণখিনিৰ পৰাই বুজিব পাৰি কিমান ব্যস্ত জীৱন অতিবাহিত কৰিছে সোণোৱালে বিয়া পাতিবলৈনো সময় কত পায় তথাপিও গুণমুগ্ধ আশাবাদী আসুৰ মুখ্য উপদেষ্টা নেসুৰ উপদেষ্টা জাতীয়তাবাদী নেতা সমুজ্জ্বল ভট্টাচাৰ্যও জাতি মাতিৰ স্বাৰ্থত হিংস গৰ্জন কৰি থকাৰ পৰিপ্ৰেক্ষিততে গা ধুবলৈ সময় পোৱা নাই জাতিৰ কাৰণে এই পৰ্যন্ত সংসাৰৰ মায়া বৰ্জিত নহয় জানো সমুজ্জ্বল ভট্টাচাৰ্য এসময়ৰ সৰ্বা সমুজ্জ্বল জুটিৰ দুয়ো অবিবাহিত আসুৰ প্ৰাক্তন সাধাৰণ সম্পাদক অসম জাতীয় পৰিষদৰ সভাপতি জাতীয়তাবাদী নেতা লুৰিণজ্যোতি গগৈক লৈ অৱশ্যে গুণমুগ্ধ চূড়ান্ত আশাবাদী হাহে মাহে চিৰাই এঠা দৈয়ে এসাঁজ এদিন খুৱাব বুলি কিন্তু সেয়া আশাহে ছাত্র ৰাজনীতিৰ পৰা সক্ৰিয় ৰাজনীতিত ভৰি দিয়া লুৰিণজ্যোতি গগৈয়েও কলতল গৰকেনে অগ্ৰজৰ পথ অনুকৰণ কৰে সেয়া সময়েহে কব অৱশ্যে শত্ৰুৱেও স্বীকাৰ কৰিব লাগিব এইসকলে ৰাজহুৱা জীৱনৰ স্বাৰ্থত জাতি মাতিৰ বাবেই সংসাৰ বন্ধনত আবদ্ধ হোৱাৰ সময় অত্যপি উলিয়াব পৰা নাই ব্যুৰ ৰিপৰ্ট বাৰ্তাইনী